হে দোস্ত আজি মোৰ লগত আছে দুটা ভাল খবৰ দুটা বেয়া খবৰ পোন প্ৰথমতে বেয়া দুটাই কৈ দিছো যে যিটো মোবাইল ফোনেৰে মই ডিম্পু বৰুৱা নামৰ চেনেলটো আৰম্ভ কৰিছিলো সেই মোবাইল ফোনটো মই দিছিলো দেউতাক চলাব আৰু দেউতাৰ পকেটৰ পৰা কোনোবা পকেট মাৰে মোবাইল ফোনটো পকেট মাৰি লৈ গল এক নম্বৰ বেয়া খবৰ আৰু দুই নম্বৰ বেয়া খবৰটো হল মোৰ যিখন বিখ্যাত দা আনবক্সিং কৰা সেই দাখন যোৱা কালিৰ পৰা মই বিচাৰি পোৱা নাই বা কাটিব নিছিল আমাৰ খুৰা এটাই কোট পেলালে কোট হেৰালে দুটা বেয়া খবৰ আৰু ভাল খবৰ দুটা হল দেউতাৰ বাবে মই এটা নতুন মোবাইল আনিছো আৰু দাখন যি বিচাৰি পোৱা নাই সেইবাবে নতুন এখন দাও কিনি আনিছো এইখনটো বেছি ডেঞ্জাৰ সেইখনতকেও এইখন পুৰা শিলঙৰ পৰা আহা দা তো বলক এই দাখেনেৰে এই মোবাইল ফোনটো আনবক্সিং কৰো মইনো কি মোবাইল আনিলো দেউতাৰ বাবে তো বলক আমি ভিডিওটো আৰম্ভ কৰো চাওক এই মোবাইলটো আনিছো দেউতাৰ বাবে মোবাইলটোৰ নাম হৈছে Redmi 6 দাম হৈছে ৮৮০০ টকা অনলাইনত ৮৫০০ পায় কিন্তু মই আনিছো আমাৰ নলবাৰীত নতুনকৈ অহা MI ষ্টৰৰ পৰা সো ৮৮০০ লৈছে আৰু তাৰ লগতে এটা কেছ কিনিব লগা হৈছে কাৰণ কোনো কেছ অহা নাই এই কেছটোৰ দাম হৈছে ২৫০ টকা তো এতিয়া যদি মই এইটো এনেকৈ কাটি দিও এইটোৰ পৰা ওলাই আহিব Redmi 6 চাওক মোৰ মতে ১০০০০ টকাৰ তলৰ ৰেঞ্জত এইটো এটা ভাল মোবাইল কাৰণ ইয়াত আছে 3GB RAM প্লাছ 32GB ইণ্টাৰনেল ষ্টৰেজ আৰু যদি প্ৰচেছৰৰ কথা কওঁ ইয়াত আছে 2GHz অক্টা কোৰ প্ৰচেছৰ Helio P22 12 নানোমিটাৰ টেকনলজিত চলা এটা প্ৰচেছৰ এতিয়া এইবিলাক ষ্টিকাৰ পাতি গুচাই দিলো মই নতুন হওক পুৰণা হওক এইবিলাক দৰকাৰ নাই মইতো ভাল নাপাওঁ এইবিলাক সকলো গুচাই দিওঁ আৰু যদি বক্সটোৰ ভিতৰত মই কওঁ কিছুমান কুস্তি পাম যে কেনেকৈ ক'ত কি হয় মোবাইলটোত তাৰপিছত এডাল চাৰ্জাৰ আছে কোনো ফাষ্ট চাৰ্জাৰ নহয় নৰ্মেল চাৰ্জাৰ এডাল আছে আৰু তাৰ উপৰি কেবল এডাল সকলো ফোনত থাকে কোনো হেডফোন নাপায় এই ফোনটোত কাৰণ Xiaomiৰ ফোনত হেডফোন নাপায় আৰু অনলি Xiaomi বুলি নহয় আজিকালি প্ৰায় ফোনতে হেডফোন নাপায় কিয় নাপায় মই এটা ভিডিঅ'ত কৈছোৱে চাব পাৰে আৰু তাৰ ওপৰত এটা পিন আছে এইটোৱে বাকচটোৰ কথা এতিয়া মই যদি মোবাইলটো খুব ভালদৰে চাওঁ কেমেৰাৰ কথা যদি কওঁ পিছপিনে আছে দুটা কেমেৰা এটা 12+5 মানে 12+5 আৰু চাওক এইবিলাক অলপ কিবা স্পেচিফিকেশ্যন আমি যদি হিয়ৰ ভাৰ্চনটোৰ কথা কওঁ 10 যেটো মিমি না কি আছে হিয়থৰ নিজা সিস্টেমটো এইটো 10 আৰু কেমেৰা পিছফালৰ কেমেৰাটো ভাল 12+5 ধুনীয়া কেমেৰা কিন্তু আগফালৰটো অলপমান আৰু 5 মেগাপিক্সেল কেমেৰা হ'ব ঠিকে আছে পিছফালৰটো ঠিকে আছে আগফালৰটো ভালে হ'লেও আৰু অলপমান কাৰণ 5 মেগাপিক্সেলৰ এটা কেমেৰা হয় দেউতাক কেমেৰা দৰকাৰ নাই না ইউটিউব ভিডিঅ' চাব লাগে দেউতাক আৰু ফোন কৰিব আৰু মাজে মাজে হোৱাটছএপ এই অফিচৰ কিবা ডকুমেণ্ট হোৱাটছএপত ল'ব সেয়ে হৈ যাব চলি যাব আৰু এই মোবাইলটোৰ লগত কিনিব লগা হ'ল এটা কেছ কাৰণ মোবাইলটোৰ লগত কোনো কেছ নাই কিছুমান মোবাইলৰ লগত থাকে ১০০০০ টকাৰ ওপৰৰ কিন্তু এই মোবাইলটোৰ কোনো কেছ নাই সেইবাবে এইটো ২৫০ টকাত আমি পুৰা MIৰ অৰিজিনেল কেছ কিনি দিলোঁ ট্ৰেন্সপেৰেণ্ট আৰু এতিয়া যদি মই মোবাইলটো কেছটোত লগাই দিওঁ এনেকুৱা লগা হ'ব একদম সৰু ধুনীয়া মৰম লগা এটা মোবাইল ঠিকে আছে চলি যাব আৰু এতিয়া আবার দাখনৰো আনবক্সিং চাই লওক নাকি আৰু এইখন হৈছে মোৰ ব্ৰেণ্ড নিউ আনবক্সিং কৰা বা সকলো কাটিব পৰা শিলঙৰ দা আমাৰ নলবাৰীৰ ৰাখত ওলাইছিল সো কিনি দিলোঁ পুৰা মজা দা বা এটা কাটি চাইছিলোঁ একে ঘাই দুচিঙা হৈ গৈছে